নমস্কাৰ বন্ধু বান্ধৱসকল, অতিকৈ দুখৰ খবৰ আমাৰ মাজত। এয়া হৈছে ছোৱালীজনী হৈছে সাংগী ব্লগছ, তাৰ চেনেলটোৰ নাম, কিন্তু তাৰ নামটো হৈছে জীয়া ৰাণী বড়ো। তাইৰ ঘৰ আছিলে বঙাইগাঁৱত, কিন্তু বিয়া হৈছে সেই গুৱাহাটী বামুণী মৈদামত। তো এনেকুৱাকৈ দুখৰ খবৰতে আমাৰ মাজৰ পৰা হেৰাই গ'ল। সেয়ে মই অলপমান শ্বেয়াৰ কৰি আছোঁ আপোনালোকৰ আগত, সেয়া সাংগী ব্লগছ জীয়া ৰাণী বড়ো। আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে তেওঁৰ আত্মা যতেও নাথাকক, কিয় তেওঁৰ আত্মা সদগতি কামনা কৰিলোঁ, যাতে ভালে কুশলে থাকে। লগতে পৰিয়ালবৰ্গলৈ যদি কোনোবাই সাংগীৰ ফ্ৰেণ্ড হয় তেতিয়াহ'লে কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব চেনেল। আচলতে মই আজিহে খবৰটো পাইছোঁ, কাৰণটো হৈছে ফেচবুক খুলি চালোঁ, তাতে মানে খবৰটো পাই গৈছে সাংগী ব্লগছ এনেকুৱা হৈছে বুলি। তাৰপিছত লগতে ইউটিউব খুলি চালোঁ, ইউটিউবতো এনেকুৱা, সেইটো কাৰণে ময়ো থাকিব নোৱাৰি শ্বেয়াৰ কৰি আছোঁ আপোনালোকৰ ওচৰত। আচলতে এইটো ঘটনা কেনেকৈ হৈছে আৰু কিয় হৈছে, এইটো পৰিকল্পিত হৈছে নে কি কেনেকুৱা, এইটো সমস্যা, সেই সমস্যাটো মানে পুলিচ প্ৰশাসনে তদন্ত চলি আছে। তো ওম শান্তি।